স্বাগতম গুৱাহাটী নিখা ধুবুৰী আৰক্ষী অভিযান ৰবিশংকৰ কাছি ৰেড্ডি আৰু জাউল হক খান নামৰ দুই অপৰাধী বিচাৰি আৰক্ষী অভিযান হাতিগাঁও আৰক্ষীৰ সহযোগত হুমবাৰে নিখা গুৱাহাটীত অভিযান চলালে আৰক্ষী দীৰ্ঘ দিনৰ পৰা গৰুৰ সুৰাং বেপাৰ কৰাৰ অভিযোগ দুই অপৰাধীৰ বিৰুদ্ধে গুছাইগাঁও থানাত ৰুজু হোৱা গুছৰ ভিত্তিত হুমবাৰে নিখা আৰক্ষী গুৱাহাটীত চলালে অভিযান দুয়োজনৰ বিৰুদ্ধে আছে বাংলাদেশৰ গৰু সৰবৰাহৰ অভিযোগ আৰক্ষীৰ চকু ধূলি মাৰি ধূলি দি দীৰ্ঘ দিনৰ পৰাই পলাতক হৈ আছে গৰু সুৰাং বেপাৰী দুটা অৱশ্যে অভিযানৰ জালত নপৰিল দুই অপৰাধী পুনৰ এবাৰ জনাইছো গুৱাহাটী নিশা ধুবুৰী আৰক্ষী অভিযান ৰবিশংকৰ কাশী ৰেড্ডি আৰু জিয়াউল হক খান নামৰ এই দুই অপৰাধীক বিচাৰি আৰক্ষীৰ অভিযান হাতীগাঁও আৰক্ষীৰ সহযোগত সোমবাৰে নিশা গুৱাহাটীত অভিযান চলালে আৰক্ষীয়ে দীৰ্ঘ দিনৰ পৰা গৰু সুৰাং বেপাৰ কৰাৰ অভিযোগ এই দুই অপৰাধীৰ বিৰুদ্ধে গুছাগাঁও থানাত ৰুজু হোৱা গোচৰ ভিত্তিত সোমবাৰে নিশা আৰক্ষীয়ে গুৱাহাটীত অভিযান চলাই দুয়োজনৰ বিৰুদ্ধে আছে বাংলাদেশলৈ গৰু সৰবৰাহৰ অভিযোগ আৰক্ষীৰ চকু ধূলি দি দীৰ্ঘ দিনৰ পৰা পলাতক হৈ আছে গৰু সুৰাং বেপাৰী দুটা অৱশ্যে অভিযানৰ জালত নপৰিল দুই অপৰাধী ৰবিশংকৰ কাশী ৰেড্ডি আৰু আপোনাৰ জিয়াউল হক খান এই দুজন গৌৰীপুৰ পুলিচ ষ্টেচন আমাৰ ধুবুৰী ডিষ্ট্ৰিক্ট আণ্ডাৰত তাত এটা ৰেজিষ্টাৰ্ড অলৰেডি কেছ আছে 876/19 এইবছৰ ৰেজিষ্টাৰ কেছ এটা তাত দুজন এওঁ দুজন মূল অভিযুক্ত চ' এওঁলোক পলাতক অৱস্থাত আছে আৰু আমি এই ৰবি ৰেড্ডি যোনজন কাশী ৰেড্ডি তেখেত আগতে শ্ৰীৰামপুৰ গেটৰ যোনটো গৰু মাফিয়া সেইটোৰ লগত ওতঃপ্ৰোতভাৱে জড়িত চ' আমি সেইটো টাৰ্গেট কৰি পেলাই আহিছিলোঁ ইয়াত আমাৰ এছ পি ছাৰৰ নিৰ্দেশ মৰ্মে চ' ইয়াত আহি পেলাই আমাৰ কমিশনাৰেটৰ পৰা ফুল সহযোগ পাইছোঁ আমি গৈছিলোঁ আমি তেওঁলোকক নাপালোঁ পুনৰ উজ্জীৱিত হ'ব পাৰে নগাঁও আৰু কাছাৰ কাগজকল আগবাঢ়ি আহিছে একাংশ যোগানকাৰী জাগীৰোডত গুৰুত্বপূৰ্ণ বৈঠক একাংশ যোগানকাৰী এন চি এল টিয়ে দেউলীয়া ঘোষণা কৰিছিল কল দুটা একাংশ যোগানকাৰীয়ে এন চি এল টিৰ পৰা অহা প্ৰস্তাৱৰ বিবেচনা কৰিছে আৰু এই সন্দৰ্ভত নগাঁও কাগজকলৰ জুনমিল ক্লাবত উদ্যোগটোৰ যোগানকাৰীসকলে এক আলোচনাত মিলিত হয় এইসকল যোগানকাৰীয়ে কলটোত যোগান ধৰা সামগ্ৰীৰ বিনিময়ত নিগমৰ পৰা পাবলগীয়া আছে কেইবাশ কোটি টকা এটা যোগানকাৰী প্ৰতিষ্ঠানে নিজৰ প্ৰাপ্য ধন বিচাৰি এন চি এল টিত গোচৰ ধৰাৰ পিছতে দুয়োটা বৃহৎ উদ্যোগক লিকুইডেশ্যন ঘোষণা কৰিছিল তাৰ পিছতো কেন্দ্ৰীয় চৰকাৰে কল দুটা পুনৰ চলাবলৈ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে শেহতীয়াকৈ এন চি এল টি আইনৰ 230 নং ধাৰাৰ 2013ৰ অধীনত প্ৰাপ্যৰ পৰা বঞ্চিত যোগানকাৰী প্ৰতিষ্ঠানে কল দুটা চলাবলৈ আগ্ৰহী নেকি বুলি এক প্ৰস্তাৱ আগবঢ়াইছে আৰু সেই প্ৰস্তাৱৰ প্ৰতি সঁহাৰি জনাই এইবাৰ আগবাঢ়ি আহিছে পূৰ্বৰ একাংশ যোগানকাৰী আগন্তুক দিনত যোগানকাৰীসকলে কল দুটা কাৰ্যক্ষম কৰাৰ ক্ষেত্ৰত কেনেদৰে আগবাঢ়িব সেয়া লক্ষণীয় হ'ব যিহেতু এন চি এল টি কোৰ্টৰ পৰা লাষ্ট এটা অপশ্যন আমাৰ হাতলৈ আহিছে যে কোম্পানীজ এক্ট 2013ৰ ছেকশ্যন 230 মতেদি লাষ্ট এবাৰ ৰিজলিউশ্যন পাছতে সুধিব লাগে যে আপোনালোকে মিলটো একেলগ হৈ চলাব নেকি ইতিমধ্যে আমাৰ কেইজনমান অপাৰেশ্যন ক্ৰেডিটৰ আগ্ৰহ প্ৰকাশ কৰিছে তেওঁলোকে গোটেই আমাৰ যিখিনি ক্ৰেডিটৰ আছে অপাৰেশ্যন ক্ৰেডিটৰ বিমান ছাপ্লাই আছে সকলোকে লৈ একেলগে মিলটো চলাম বুলি আগবাঢ়িছে